বিমলা ৰাতিপুৱাৰ পৰা চচমাযোৰ বিচাৰি বিচাৰি হাইৰাণ হৈ আছে। জীয়েকে ফোন কৰি কৈছে, পাপা দিয়া, ভালকে চোৱা। পুতেকলৈও ফোন কৰিছে, কলৈ যাব পাৰে মোৰ চচমাযোৰ? নাই, তাকে নাই। এতিয়া কি হ'ব, না পেপাৰ পঢ়িব পাৰে, না টিভি চাব পাৰে। নিমখৰ ঠাইৰ চেনি, চাউলৰ জেগাত আটা, চব খেলি মেলি হৈছে। উপায় নাপায়, মূৰে কপালে হাত দি বহি পৰিছে কেইখনতে। কিন্তু এই চচমাযোৰ মূৰৰ ওপৰত, মানে চুলিৰ মাজত বিৰাজমান। সমাপ্ত।